Namaskar, Avelir Hongbad, my Kripanjal Rasbongshi. Jorhatot Poth Nirdeshona Ulongha Kori Bipodot Porar Pisot Rahul Gandhiye Nimatighatot Ulongha Korile Jol Poribohon Aidor Nirdeshona. Life Jacket Nipindhakoi Ferire Jatra Korile Rahul Gandhiye. Life Jacket Nipindhakoi Brahmaputrore Jatra Korile Rahule. Imane Nohoy Luitor Majare Feli Soli Thakute Beporua Bhabe Ferir Tingoloi Goi Nauriyar Hoite Kotha Pati Asil Rahul Gandhi. কেবল রাহুল গান্ধীয়ে নহয় প্রদেশ কংগ্রেসৰ সভাপতিৰ একেকান্ত ভূপেন বৰায়ো পিন্ধা নাছিল লাইফ জেকেট নাওৰ টিঙলৈ গৈ রাহুল গান্ধীৰ লগতে ভূপেন বৰায়ো ভাগ লৈছিল কথা বতৰাত আনকি কংগ্রেসৰ অধিকাংশ লোকেই পিন্ধা নাছিল লাইফ জেকেট ন্যায়ৰ বাবে যাত্ৰা কৰা রাহুলৰ এই কাণ্ডত সৃষ্টি হৈছে এতিয়া প্ৰতিক্ৰিয়া আৰু উল্লেখ কৰিম যে বৃহস্পতিবাৰে জৰহাটত যাত্ৰাৰ সময়ত নিৰ্ধাৰিত পথ সলনি কৰি অন্য পথেৰে যাত্ৰা কৰি রাহুল গান্ধীয়ে ব্যাপক অসুবিধাৰ সৃষ্টি কৰিছিল তার পিছতে ন্যায় যাত্রার বিরুদ্ধে গোসল রুজু করা হয়েছিল আর তার পাছত এই মুহূর্তত আমি রাহুল গান্ধীক দেখুৱাইছো পাছফালে ভূপেন বৰা জৰহাটত তেওঁলোকে পোষ্ট নিৰ্দেশনা উলংঘা করিলে তার পাছত বিপদত পৰিছিল আৰু একে ধৰণে নিমাতিঘাটত আমি দেখুৱাইছো উলংঘা কৰিছে জল পৰিবহন আইনৰ নিৰ্দেশনা লাইফ জেকেট নিপিন্ধাকৈ ফেৰীৰে যাত্ৰা কৰিছে রাহুল গান্ধীয়ে এনেকৈ বেপৰুৱাভাৱে ফেৰীৰ টিঙলৈ গৈ নাওৰিয়াৰ হৈতে কথা পাতি আছিল রাহুল গান্ধী আৰু এই মুহূৰ্তত আমি জৰহাটৰ সাংবাদিক গৌতম বৰাৰ পৰা সবিশেষ জানে রাহুল গান্ধী ডাঙৰিয়াই অতি বিপদজনকভাৱে কোনো লাইফ জেকেটো পৰিধান কৰা নাই আমি দেখুৱাইছো যে সাধাৰণতে এনে ধৰণৰ ফেৰীসমূহত অতি বিপদসংকুল যাত্ৰা আমি বাৰম্বাৰ এনে ধৰণৰ বাতৰি সম্প্ৰচাৰ কৰিয়ে থাকোঁ আপুনি লক্ষ্য কৰক যে সেই নাৱৰ আগত গৈ এনেধৰণে বাৰ্তালাপ কৰিছে নাৱৰ যি গুৰিয়াল আছে বা ইয়াৰ যি কৰ্মচাৰী আছে তেওঁলোকৰ সৈতে তেওঁলোকৰ বাৰ্তালাপ কৰিছে ৰাহুল গান্ধী ডাঙৰীয়াই আৰু কিছু সময়ৰ ভিতৰত মাজুলী অফলাঘাটত উপস্থিত হ'ব তাৰ পাছত অফলামুখ ঘাটেৰে আগবাঢ়ি যোৱাৰ অন্তত কমলাবাৰী চাৰিআলিত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব তাৰ পাছত আউনীআটী সত্ৰত সত্ৰাধিকাৰ সম্বন্ধিত বিশিষ্ট নাগৰিক ৰাইজৰ সৈতে আলোচনাত মিলিত হ'ব আৰু তাৰ পাছত বিয়লি প্ৰায় 2 বজাত রাজীব গান্ধী ক্রিয়া প্রকল্প দুপরিয়া আহার গ্রহণ করার অন্তর জেংরাইমুখতো এক রোড শ্ব'ত অংশগ্রহণ করব আমি পুনপটিয়াকৈ দেখুৱাইছো নিউজ 18 অসম নর্থ দর্শকসকলক যে যিখন ফেরিত বর্তমান নিমাতীঘাটৰ পৰা অফলামুখ ঘাটলৈ এনেদৰে অগ্ৰসৰ হৈ আছে সেই ফেরিত রাহুল গান্ধী ডাঙৰীক আমি দেখিবলৈ পাইছো এনেদৰে এই অৱস্থাত অতি বিপদজনকভাৱে আমি দেখুৱাইছো যে নাৱৰ টিঙত বৰ্তমান উঠি থকা বুলি ক'ব পাৰি আৰু যি কৰ্মচাৰী এনেধৰণৰ ফেৰীসমূহৰ সেই ফেৰীৰ কৰ্মচাৰীৰ সৈতে তেখেতে বাৰ্তালাপ কৰি আছে রাহুল গান্ধী এটা এলিয়েন রাহুল গান্ধী কোন গ্রহর পৰা আহিছে গম নাপাও আজি আছে কাইলৈ আকৌ উৰি যাব নিজৰ গ্ৰহলৈ ন্যায় যাত্ৰাৰ মাজতে রাহুল গান্ধী কেনেদৰে কটাক্ষ কৰিছে হাজৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই মই চিনি নাপাওঁ রাহুল গান্ধী কোনখন কোনটো গ্ৰহৰ পৰা আহিছে মুখ্যমন্ত্ৰী মিয়া যাত্ৰা বুলি কৈছে কোন গ্ৰহৰ পৰা আহিছে মই নাজানো কোন গ্ৰহৰ প্ৰাণী মই নাজানো রাহুল গান্ধী কোন গ্ৰহৰ প্ৰাণী মই নাজানো আৰু কেনেকুৱা ধৰণৰ এলিয়েন মই নাজানো এনেকুৱা এলিয়েন মাজে মাজে ওলাই আকাশত আমি চাওঁ তেতিয়া কেতিয়াবা এলিয়েন আহিছে বুলি কয় তেনেকুৱা এটা এলিয়েন হয়তো হ'ব পাৰে আকৌ উৰি যাব নিজৰ জগতলৈ নিজৰ কংগ্ৰেছে ভাৰতজোৰো ন্যায় যাত্ৰা নহয় প্ৰায়শ্চিত্তৰ যাত্ৰা কৰিছে অসমীয়া জাতিটোক জাতপাত ধৰ্মৰ নামত ভাগ কৰি শোষণ কৰিছে তাৰে প্ৰায়শ্চিত্তৰ বাবে কংগ্ৰেছে যাত্ৰা কৰিছে বিদেশীক ৰেচন কাৰ্ড দি স্বদেশী বনোৱা দল কংগ্ৰেছ বদৰুদ্দিন আজমল আৰু কংগ্ৰেছ এটা মুদ্ৰাৰ ইপিঠি সিপিঠি কংগ্ৰেছক এইদৰে তোলা ধোনা দিছে বিজেপি সাংসদ দিলীপ শইকীয়াই প্ৰায় নিজৰ দলটোৰ চিন্তা কৰক না হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চিন্তা কৰিব লাগে তেওঁ কিয় চুট ঘৰে পাইছে তেওঁ নিজৰ দলটোৰ চিন্তা কৰক এতিয়া তেওঁৰ নেতৃত্বে তেওঁ 12 নিৰ্বাচনত হাৰিছে কংগ্ৰেছ দল ভূপেন বৰাৰ নেতৃত্বত তেওঁৰ দলটোৰ চিন্তা কৰক অন্যায় যাত্ৰা কৰি আছে আমাক অসমক কিমান শোষণ বঞ্চনা চাৰিওফালৰ পৰা আমাক যি ধৰণে মানে মানে ক্ষতি কৰিছে কংগ্ৰেছ দলটোৱে 55 বছৰ তেওঁলোকৰ শাসনত অসমীয়া জাতিটোক বিভিন্ন জাত পাত সম্প্ৰদায় ধৰ্মৰ ভিত্তিত ভাগ কৰি সকলো ক্ষেত্ৰত আমাক যিধৰণে তেওঁলোকে অন্যায় অবিচাৰ কৰিছে তাৰ প্ৰায়শ্চিত্তই কৰা উচিত কংগ্ৰেছ দলটোৱে কোনোবাই পাপ কৰিলে প্ৰায়শ্চিত্ত কৰে বুজা নাই যিসকলে অন্যায় কৰিছে বঞ্চনা কৰিছে শোষণ কৰিছে সেই দলটোৱে আজি আকৌ ন্যায় যাত্ৰা কৰিছে গতিকে এইটো এটা মানে হাতী দাঁতৰ নিচিনা কথা হৈছে যে হাতীৰ যেনেকৈ দুটা দাঁত দেখুওৱা দাঁত দুটা বেলেগ খোৱা দাঁত বেলেগ গতিকে কংগ্ৰেছৰ আজি ন্যায় যাত্ৰাৰ সেই অৱস্থা হাতী দাঁতৰ নিচিনা দেখাইছে কিন্তু ভিতৰত তেওঁলোকে অসমখনক খুলি খুলি যে খাই গৈছে সেই কথাটো অসমৰ প্ৰতিজন নাগৰিকে জানে নগাঁও জিলা কংগ্ৰেছত খহনীয়া
Rahul Gandhir Agomonor Homoete, Kohonia Hose Congressot, Nogao Jila Congressor Hadaran Hompadokor Podotyag, Hadaran Hompadok Kilan Kolitar Podotyag, Aji Hondialo Jogdan Koripo BJP Dolot, Kagorijan Blocker Mukopatra Fokorudin Ahmedor Podotyag, Lobby Kendrick Rasnitir Babe Doltyagor Kotate Loke Kohona Kurise, Jubo Congressor Hompadok Ajhar Uddinoru Doltyag, Rokibul Hussein Aru Produt Bordolor Majot, Bibajon Tekagose. অতাধিক সমর্থক সহ যোগদান কৰিছে সমাজবাদী পার্টিত দেখুৱাইছো আপোনাক এই মুহূৰ্তত খবৰ কেহতিয়া কৈ জনাইছো নগাঁও জিলা কংগ্ৰেছত খহনীয়া আনফালে আমি দেখুৱাইছো ৰাহুল গান্ধীয়ে ভাৰত জৰো যাত্ৰা অব্যাহত ৰাখিছে আনফালে তেওঁলোকৰ ভিতৰতে এতিয়া খহি গৈছে ইজনৰ পিছত সিজন কৈ কৰবে নগাঁও জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগৰ খবৰ আহিছে সাধাৰণ সম্পাদক কল্যাণ কলিতাই পদত্যাগ কৰিছে আজি সন্ধিয়ালৈ তেওঁ বিজেপিত যোগদান কৰিব আনফালে খাগৰিজান ব্লকৰ মুখপাত্ৰ ফকৰুদ্দিন আহমেদৰো পদত্যাগ জনাই গছু যে পোহৰলৈ আহি আছে তিনি ধন কুবেৰৰ সম্পত্তিৰ তালিকা উপবন সংৰক্ষক ভাস্কৰ ডেকাৰ সম্পত্তি দেখি হতবাক হৈছে তদন্তকাৰী দল লাসিত নগৰত বাংলো সদৃশ ঘৰ আছে পাঞ্জাবাৰীত বিশাল মাটি সম্পত্তি আছে দিল্লীতো বিলাহী ফ্লেট আছে অবহৰলৈ মাত্ৰ দুটা বছৰ বাকী আছিল আৰু তেনেকুৱাতে গ্ৰেপ্তাৰ হৈছে ভাস্কৰ তিনিওগৰাকী অভিযুক্তৰ 15ৰ পৰা 20 কোটি টকাৰ গৰাকী সাংসদ পুঁজিৰ কেলেংকাৰী সন্দৰ্ভত সুকন্যা বৰাক পুনৰ গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে চাৰ্টাৰ্ড একাউণ্টেণ্টে তিনিওগৰাকীৰ সম্পত্তিৰ এতিয়ালৈকে হিচাপ কৰি আছে যি হিচাপত পোহৰলৈ আহিছে আয়তকৈ হাজাৰ গুণ বেছি সম্পত্তি থকাৰ তথ্য সুকন্যার মাতৃর নামত আছে কামরূপর আমিনগাঁওর বাঘরপুরীত ঘর আর মাটি সুকন্যার নামত আছে আমিনগাঁও বাঘরপুরীত মাটি সম্পত্তি প্রয়াত দেউতাকর নামত বাঘরপুরীত আছে মাটি ঘর মরিগাঁওত সুকন্যার আছে তেওঁর নামতে আছে 23 বিঘা মাটি সুকন্যার মাহিয়েকর নামতো মরিগাঁওত মাটি আছে গান্ধীবস্তি হাতিগাঁও কাহিলিপাড়া জয়ানগরত বিলাসী এপার্টমেন্ট আছে পাসপোর্ট সন্দৰ্ভত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ মুখ খোলা নাই সুকন্যাই আৰু আমি দেখুৱাইছো তিনিগৰাকী ধন কুবেৰৰ সম্পত্তিৰ পাহাৰ গণি শেষ কৰিব পৰা নাই ভাস্কৰ যিগৰাকীৰ মাত্ৰ দুটা বছৰ আছিল চাকৰিকাল আৰু তেনেকুৱাতে গ্ৰেপ্তাৰ হ'ব লগা হৈছে সুকন্যা যিগৰাকীক নিলম্বন কৰা হ'ল কিন্তু এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই আকৌ এবাৰ গ্ৰেপ্তাৰ কৰিবও পাৰে সুকন্যাক আৰু আনফালে সামেদ আলী তিনিওগৰাকীৰ আয়তকৈ বিশাল হৈ আছে তেওঁলোকৰ সম্পত্তি আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰতে তেওঁলোকক কৰা হৈছে সোধা পোছা অব্যাহত ৰখা হৈছে এতিয়াও সেই সোধা পোছা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পলিচি ফৰ জিৰ' টলাৰেঞ্চ এগেইনষ্ট কৰাপশ্যন সেই হিচাপত আমাৰ কেছবোৰ ৰেজিষ্টাৰ হৈছিলে ডিছপ্ৰপৰ্চনেট এছেটছ ছাৰ তিনিওগৰাকীক আমি বহুতবাৰ ইণ্টাৰগেট কৰিছিলোঁ তাৰপিছত আপোনালোকে গম পাই এৰেষ্ট কৰা হ'ল ডিছপ্ৰপৰ্চনেট এছেটছ মানে তেওঁলোকৰ আয়ৰ যোনটো পাৰ্চেণ্টেজ হ'ব লাগে সেই তুলনাত বহুত বেছি বহুত গুণ তাৰমানে বেছি তেওঁলোকৰ সম্পত্তি আহৰণ কৰিছে আৰু ডেফিনেটলি মানে কৰাপশ্যনৰ দ্বাৰাই কৰিছে ৰিমাণ্ডত লোৱা হৈছে হয় আনফালে সুকন্যাৰ লগতে চি এম ভিজিলেন্সে জেৰা কৰি থকা সামেদ আলীৰ পৰিয়ালৰ অভিযোগ যে সামেদ আলী হেনো ষড়যন্ত্ৰৰ বলি হৈছে বেংকৰ পৰা ঋণ লৈ সামেদে এইখিনি সম্পত্তি গোটাইছে বুলি পৰিয়ালে দাবী কৰিছে কৈছে তো য'তে ত'তে য'তে চাকৰি কৰিছিল ত'তেই মানে ইমান বিল্ডিং পাহাৰ সমান বিল্ডিং বনাইছে কিবা কৈছে এইবিলাক সম্পূৰ্ণ মিছা কথা আৰু তেওঁ মানে যিখিনি এতিয়া মানে ভিজিলেঞ্চত জমা দিছে সেইবিলাকতো আপোনাৰ চব লোনতে লৈ আছে যে আপুনি এতিয়া এতিয়া সুধিলে মানে গান্ধীবস্তিৰ ফ্লেটৰ সেইবিলাক চব লোনত আছে আৰু গান্ধীবস্তিৰ ঘৰটো আছে আৰু ধৰক ইমান বছৰে চাকৰি কৰিছে চি হেৰি এজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ এজন ইমান বছৰ ইমান টকা দৰমহা পায় সেইটোতো ডেফিনেটলি ঘৰ এটা বনাব সেইটো তেওঁলোকৰ আচলতে কোনে কেনেকৈ ফচাইছে তেওঁলোকে তেওঁ নিজে জানে তথাপি আমি জানো আমি নিজৰ ভিতৰুৱা কথাখিনি জানো তেওঁৰ মাত্ৰ তিনিটা ঠাইতে মাটি আছে আপোনাৰ গান্ধীবস্তিত
দুদিনীয়া ভ্রমণ সূচীৰে অসমলৈ গৃহমন্ত্রী অমিত শাহ শনিবারে সৰু সজাত গৃহমন্ত্রী অমিত শাহৰ বিশেষ কাৰ্যসূচী দীক্ষান্ত সমারোহত অংশগ্রহণ কৰিব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে অসমাৰক্ষীৰ 2551 জন নবনিযুক্ত কমাণ্ডৰ পাছিং আউট পেৰেডত অংশগ্রহণ কৰিব গৃহমন্ত্রীগৰাকীয়ে চূড়ান্ত অনুশীলন চলি আছে এতিয়া এয়া সৰু সজাইত আমি আপোনাক কৃষাংশ দেখুৱাইছোঁ এই মুহূৰ্তত সৰু সজাইৰ পৰা আৰু এইসকল যিসকল 2551 গৰাকী তেওঁলোক নবনিযুক্ত কমাণ্ডো তেওঁলোকৰ পাছিং আউট পেৰেড সেই পেৰেডত অংশগ্রহণ কৰিব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে চূড়ান্ত অনুশীলনের দৃশ্য আপনার দেখাইছো দুদিনিয়া ভ্রমণ সূচীরে যেহেতু অসমলৈ আহিছে কেন্দ্রীয় গৃহমন্ত্রীগী ইয়ার আগতে রাষ্ট্রপতিগী আহি গল এফালে আমি দেখিছো কেন্দ্রীয় গৃহমন্ত্রীগী আহিছে আর আনফালে রাহুল গান্ধীয়ে ভারত জোড়ো ন্যায় যাত্রা অব্যাহত রাখিছে আর মুহূর্ত ভিআইপি ভিভিআইপি নেতা মন্ত্রী সকল উপস্থিত থাকা দেখা গেছে উত্তর পূবত শনিবারে সরু সজাইলৈ গৃহমন্ত্রীগী আহিব এই বিশেষ কার্যসূচীতে অংশগ্রহণ করব দীক্ষান্ত সমারোহত অংশগ্রহণ করব কেন্দ্রীয় গৃহমন্ত্রীগী আবেলির সংবাদের পরবর্তী অংশে যাওয়ার পূর্বে লোক একটা বিরতি ভারতের গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আব যো তো ইয়াহ লোটা হে
जगत गान गाए जिसके लिए है मन में गन्ना जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में रामलल्लार मूर्तिर प्रथम छविखन न्यूज 18र हातत ভগবান শ্রীরামর প্রাণ প্রতিষ্ঠার পূর্বে রামলালার মূর্তির প্রথম ছবিখন পোহরলৈ আহিছে এই ছবিখনত পদুম ফুলৰ ওপৰত রামলালার মূর্তি বিৰাজ কৰা দেখা গৈছে রামলালার এই মূর্তিটো শ্রীরামর পাঁচ বছৰীয়া শিশুৰ ৰূপ অহা 22 জানুৱাৰীত অযোধ্যাৰ রাম মন্দিৰত রামলালার অভিষেক কৰা হ'ব বৃহস্পতিবাৰে শ্রীরামর মূর্তি মন্দিৰৰ গৰ্ভগৃহত স্থাপন কৰা হৈছে আৰু উল্লেখ কৰিম যে রামলালার 51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি রাম মন্দিৰৰ ভোগ থালিক লৈ আমাৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াব বিচাৰিছোঁ मैं आपको इधर दिखाऊं तो ये चारों तरफ जो लिखे हैं ये 15 श्लोक हैं जिसमें सीता मैया से जब अशोक वाटिका में हनुमान जी मिले थे तो उन्होंने उनके सामने गए और उनको बताया कि श्री राम ने मेरे को आपके लिए भेजा है और 15 श्लोकों में उनका डिस्क्रिप्शन दिया था आप बाकी देखें तो बीच में सूर्यदेव हैं यहाँ पे ये राम जी का तेज बढ़ भी रहा है मकर राशि में आने की हाँ जी एग्जैक्टली आज वो भी हो रहे हैं और अगर आप देखें तो ये उनका समाज के लिए उनके राज जो समाज के लिए राम जी जो हेल्प के लिए तैयार थे जैसे हम जानते हैं ये सीता मैया के साथ हैं 10 तुलसी के पत्ते आप यहाँ देखेंगे जो विष्णु जी के 10 अवतारों को दर्शाते हैं यह एक स्टोरी है जो प्रेम से गिलहरी के पीठ पे 3 उंगलियां श्री राम ने फेरी थी जो आज भी लाइन्स वहाँ पे है इसकी एक और थ्योरी है जब स्टोरी जो हमने सुनी है कि जब राम सेतु बन रहा था तो एक छोटी गिलहरी भी एक छोटा सा पत्थर लेकर के आई कि अपना योगदान करने के लिए इसके जरिए हम ये दर्शाना चाहते हैं कि भगवान के धर्म के काम के अंदर कोई काम कोई व्यक्ति छोटा बड़ा नहीं होता सबका योगदान ही मैं आपकी गिलहरी जैसा योगदान मैं तो एकदम ही गिलहरी हूँ आज मैं गिलहरी की तरह ही महसूस कर रहा हूँ उस मंदिर के लिए जैसे ही मेरे को ट्रस्ट ने बोला कि पहला भोग इसमें लगेगा 22 तारीख को प्राण प्रतिष्ठा के बाद सबसे खुश गिलहरी तो आज के तारीख में नहीं कमल हूं। कमल जो लेकर आए आप कलश लेकर आए हैं इनका क्या तो ये वो बोल्स हैं जो हमने बनाए हैं जो जिसमें भगवान रामलला जी को भोग लगेगा हर बोल के 21 पंखुड़ियां हैं 21 का महत्व आप अपने धर्म में हिंदुइज्म में जानते ही हैं और इसको अगर आप 4 बोल्स को देखें तो कुल मिलाकर के 84 कमल की पंखुड़ियाँ होती है जो दर्शाते हैं कि आप धर्म के मार्ग पे भगवान राम की छत्रछाया में धर्म के मार्ग पे चलेंगे तो मनुष्य ही नहीं 84 लाख योनियाँ सभी का उत्थान होगा सभी का जीवन सफल होगा और ये कलश भी आपने बड़े विशेष तरीके से इसको बनाया शायद जी ये जो कलश है ये कलश में आप देखेंगे 4 नीचे घोड़े हैं अश्व हैं जो दर्शाते हैं भगवान राम के रथ के 4 घोड़ों को जिनका आप आज जो मैसेज हमें समझ में आता है वो कर्म धर्म अर्थ और मोक्ष को परम रखने की जो हमें भगवान श्री राम से सीखने को मिलता है वो हमने इसमें दर्शाया है ऊपर इसके 9 चिन्ह आपको भगवान राम से
जुड़े हुए मिलेंगे, जिसमें राम तिलक है, ओम है, शंख है, कलश है, सूर्य भगवान है, पंखी, ये कोदंड धनुष, स्वास्तिक और ध्वज, यह आपको देखने में यहाँ पे मिलेगा। तो क्या आप तीर्थ जो ट्रस्ट है उन्होंने आपको इसको स्वीकार कर लिया है? हाँ जी, अभी अभी हम जब उनसे मिले थे, उनके सामने हमने भेंट किया कि चांदी की थाल का, तो उन्होंने हमें कहा है कि पहला भोग इसी में प्राण प्रतिष्ठा के बाद लगेगा। अभी एक बार वापस लक्ष्य है जो दावा कर रहे हैं कि ट्रस्ट की तरफ से ये स्वीकार कर लिया गया है और ये पहला भोग जो भी प्रभु भगवान राम लला को लगेगा वो इसी विशेष भोग थाल से लगेगा। कैमरा पर्सन राकेश नेगी के साथ यतीन शर्मा, अयोध्या, न्यूज 18 इंडिया। राम मंदिर और प्राण प्रतिष्ठा प्रसाद हिसाब से आग बढ़ा हम 13 लाख लाडू। देशी घी तैयार करा लाड़ूर नैवेद्य आग बढ़ा हम राम मंदिर। प्राण प्रतिष्ठा निमंत्रित 8,000 अधिक भक्त और अतिथिक बिल्व हम लाडूर प्रसाद। अयोध्यार समीपर करसेवकपुरम छटी चाउनी नाम भवन कार्यत लाडूर कारखाना परिणत हो घरटते राम मंदिर प्रसाद लाडू दिने निशा तैयार कर 8,000 अतिथिर उपरी राम मंदिर कर्मी VHP BJP RSSর कर्मी तथा भक्तर मजत यह लाडू वितरण करशेषे निमंत्रित अतिथिर भिन भिन लाडूर टोपला सजू कर প্রাণ প্রতিষ্ঠাত বিশেষভাবে নিমন্ত্রিত অতিথির বাবে 11টা লাডুর টোপোলা, VHP BJP RSSর কর্মীর বাবে 7টা লাডুর টোপোলা আর ভক্তর বাবে 5টা লাডুর টোপোলা সাজু করা হয়েছে। স্টিলর পাত্রত দিয়া হব লাডুর নৈবেদ্য। এই লাডুর পাত্রত রামর ছবি, রাম মন্দিরের ছবি থাকিব। লাডুর লগতে এখন মোনাত 3খন পুঁথিও দিয়া হব। রাম জন্মভূমির বুরঞ্জী, রামর মাহাত্ম্য প্রকাশের পুঁথি এই টোপোলাত থাকিব। লগতে থাকিব এখন অঙ্গবস্ত্র। আনফালে আমি এতিয়া রাজ্যলৈ আহিছো। রাজ্যত কেনে প্রস্তুতি চলিছে? অযোধ্যার মন্দিরত প্রভু শ্রীরামচন্দ্রর প্রাণ প্রতিষ্ঠা করার উপলক্ষে দিগ্বয়ের এই দৃশ্য দেখুৱাইছো। শ্রী বৈষ্ণব মন্দিরত অহা 20, 21 আৰু 22 তারিখে 3দিনিয়া ধর্মীয় কার্যসূচীরে আয়োজন করা হয়েছে বৈষ্ণব মন্দির সমিতির লগতে বজরং দল, বিষ্ণু হিন্দু পরিষদ আর স্থানীয় ভক্তপ্রাণ রাইজে। ইতিমধ্যে 3দিনিয়াকৈ হবলগীয়া কার্যসূচীত 20 তারিখে পুয়ার ভাগত বৈষ্ণব মন্দিরের প্রাঙ্গণের পৰা সমস্ত ডিগবৈ চহৰ পৰিভ্ৰমণৰে ভক্তপ্ৰাণ ৰাইজৰ বিশাল শোভাযাত্ৰা বাহিৰ কৰা হ'ব। অহা 21 তাৰিখে পুৱাৰ ভাগৰে পৰা 20 তাৰিখৰ প্ৰভু শ্ৰীৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰালৈকে অখণ্ড ৰামায়ণ পাঠ আৰু বন্তি প্ৰজ্বলন কৰা হ'ব। ইতিমধ্যে মন্দিৰৰ চৌদিশে চাফাই অভিযানৰ লগতে ৰং বিৰং আলোকসজ্জাৰে সজাই তুলি প্ৰস্তুতি ব্যাপক ৰূপত গঢ়ি তোলা হৈছে মন্দিৰ কমিটিৰ দ্বাৰা। আৰু সতীৰ্থ সাংবাদিক ৰীণা কাকতি গগৈয়ে আমাক সবিস্তাৰে দেখুৱাব। প্রভু শ্রী রামচন্দ্রর প্রাণ প্রতিষ্ঠা করার উপলক্ষে ডিগবৈ শ্রী বৈষ্ণব মন্দির প্রাঙ্গণত দুদিনীয় বিস্তৃত কার্যসূচী ইয়াত যেহেতু আয়োজন করা হয়েছে, এনেদরে যেহেতু ইতিমধ্যে প্রস্তুতি তুঙ্গত তুলিছে সমগ্র দৃশ্য যেহেতু নিউজ 18ৰ পর্দাত আমি প্রত্যক্ষ করাইছো, এনেদরে দেখা গৈছে বিষ্ণু মন্দিরের যে প্রাঙ্গণ, এই প্রাঙ্গণত ইয়াত অগণন ভক্তর লগতে ইয়াত যিসকল সমিতির লোক আছে তেওঁলোকে এনেদরে উপস্থিত হয়েছে। পুয়ার ভাগর পর ইয়াতে সাফাই অভিযান চলাইছে খুব সুন্দরভাবে। ইয়াত যেহেতু মন্দির চৌদিক এতিয়া আলোকসজ্জাৰে সজাই তোলা দেখা আছে, চৌফালে দিকে ইয়াত বিভিন্ন ধরনের রং বিরঙে যেহেতু ইয়াত লাইট লগোৱা হয়েছে আর বিভিন্ন ধরনের ইয়াত যেহেতু প্রভু শ্রী রামচন্দ্রর ইয়াত আর্হিত ইয়াত বিভিন্ন ধরনের সুন্দর সুন্দর ইয়াত ঘর বনোৱা হয়েছে, তেওঁলোকক যদি ইয়াত রক্ষা হব, তেওঁলোকৰ প্রতিমূর্তি রক্ষা হব। এই যে মন্দিরের সমিতির বিষয়ববীয়াসক আমি তেওঁলোকৰ মুখে কিছু কথা জানিবলৈ যেহেতু চেষ্টা করি কেনে ধরনের ইয়াত কার্যসূচী রক্ষা হয়েছে, কি কব দাদা, ইয়াত যেহেতু কি ধরনের কার্যসূচী রক্ষা হয়েছে প্রভু শ্রী রামচন্দ্রর প্রাণ প্রতিষ্ঠা যেদিনা হব অযোধ্যাত ইয়ার উপলক্ষে কি কি কব? প্রথমে মই জয় শ্রীরাম কম সবক। আমার অযোধ্যা শ্রীরাম লালার হেৰি কারণে প্রাণ প্রতিষ্ঠার কারণে আমি এই বৈষ্ণব মন্দির প্রাঙ্গণত 20 তারিখে শোভাযাত্রা উলিয়াম তথা 21 তারিখে অখণ্ড রামায়ণ পাঠ করিম। তারপর 22 তারিখে অখণ্ড রামায়ণ সমাপন হব, গধূলি 5টামান বজাত বন্তি প্রজ্বলন হব আর মহাপ্রসাদ আছে। আমি 3দিনিয়া কার্যসূচী লৈছো আমার বৈষ্ণব মন্দির বরবিল 1 নম্বর ডিগবৈ ফালৰ পৰা। আৰু মই ইমানে কম যে আমাৰ এইটো যিটো ৰামৰ প্ৰতিষ্ঠা হৈ আছে সেইটো কাৰণে সবক মই কামনা কৰিম যে বিশ্ব শান্তিৰ কাৰণে আমাৰ ৰামজী সবক আশীৰ্বাদ প্ৰদান কৰক। ধন্যবাদ। দেখা গৈছে এনেদৰে ভক্তসকল আহি ইয়াত পৰাভাগৰ কামত ব্যস্ত হৈ পৰিছে। কি ক'ব দাদা, যিহেতু প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠা আয়োজন কৰা হৈছে ইয়াত খুব সুন্দৰভাৱে বহু বিভিন্ন কাৰ্যসূচী ৰখা হৈছে, এই বিষয়ে আপুনি কি ক'ব ভক্তসকল? প্ৰথমতে ক'ব লাগিব আমি জয় শ্ৰীৰাম সকলোৱে,
তারপর সেকেন্ড কথা হল কি আজ অত দিন একটা বিরতির মূরত ইমান বছর হাইকোর্ট কিনা কিনা বহুত চললে মানুষের বহুত একটা মনত অশান্তি আসলে আজি সেইবর সকল মার গল শ্রীরামে আমি ভাবো এইখানে হ্যাক করলে আজি গতি গোটে বিশ্ব যাতে চিন্তা করে আর প্রণাম করো আমি অন্য একু নাই আর গোটে খুব ধুমধামে একচুয়ালি এই পালন করবে সকলে নিজের ঘরে দুয়ারে যত দোকান বজার আছে রাস্তাঘাটে সকলে আমি মানে গোটেই উজ্বলা হব দেখব আর সদায় যেন তেনকা একটা শ্রদ্ধা অন্তরত থাকে সবরে রামর প্রতি নিশ্চয় আমার হিন্দুবাসীর উপর একটা বহুত ডর একটা আশীর্বাদ থাকবে তখন আশীর্বাদতে আজি এইখানে আমি পাইছো সচা কথা কব গেলে আমি যিমানে চেষ্টা করো যি করো যেটা ইচ্ছা পূরা হব তেতিয়াই মানে বস্তু হয় মানে আমি আর গতি বরবিল বিষ্ণু মন্দির মানে হয় মেইন কমিটিক আমি বহুত কৃতজ্ঞ আমি ওসর বহুত ধুনিয়াকে আয়োজন করেছে আর সকল নামঘর যান ধর নেপালী মারুয়ারি বঙালি জনজাতি সকল রাইজর দেখি এটা ভাল সহযোগ আছে আর এই বহুত পুরোনা অনুষ্ঠান একবারে আমি বাল্যকালের দেখি এই অনুষ্ঠানটি মানে বহুত ডর একটা অনুষ্ঠান এই ইয়াত কারো ভেদভাব নাই সকল মানুষ আহে আমি সরপা ইয়াতে খেলি ধুলি ডর হয়েছো মানে নিশ্চয় নিশ্চয় যেহেতু কব লাগবে বিশ্ব হিন্দু পরিষদ লগতে বজরং দল লগতে স্থানীয় বিভিন্ন ভক্তপ্রাণ রাইজর সহযোগ যেহেতু অহাকালিল এক বিশাল ধর্মীয় শোভাযাত্রা বাহির করা হব ইয়াত যেকোনো উদ্যোক্তার লগতে ভক্তপ্রাণ রাইজে উপস্থিত হয়েছে।